নমস্কাৰ, মই কিৰণ তালুকদাৰ। আজিৰ অনুভৱ অনুষ্ঠানটিত আমি অতিথি হিচাপে লৈ আহিছোঁ এগৰাকী বিশিষ্ট সাংস্কৃতিক কৰ্মী, সাংস্কৃতিক শিল্পী। আহকচোন, তেওঁৰ পৰাই জানো তেওঁ কোন হয়, তেওঁ কি কৰে, কেনেদৰে সাংস্কৃতিক পথাৰত তেওঁ বলিষ্ঠ খোজ দিবলৈ সক্ষম হ'ল। ডেলফিনা, তোমাক এই অনুষ্ঠানত স্বাগতম জনাইছোঁ। তোমাৰ নামটো খুব ধুনীয়া, এই নামটো তোমাক কোনে দিছিলে? মোক এই নামটো মোৰ পাপাই দিছিলে। পাপাই দিছিলে। তুমি মডেলিঙৰ লগতে তুমি সাংস্কৃতিক ক্ষেত্ৰৰ যি বিশিষ্ট সমল আছে, প্ৰতিটো সমলত তুমি বলিষ্ঠ খোজ দিছা। সেয়ে হ'লেও তুমি মডেলিঙত তোমাৰ যি সাফল্যতা তুমি অক্ষুণ্ণ ৰাখিবলৈ তুমি সক্ষম হৈছা, সেই সাফল্যতাত সমগ্ৰ অসমবাসীয়ে কিছু পৰিমাণে হ'লেও আনন্দৰ বন্যা বোৱাই গৈছে। এই ক্ষেত্ৰত তুমি তোমাক কোনে প্ৰথমতে তোমাক প্ৰেৰণা যোগাইছিলে তোমাক মডেলিং ক্ষেত্ৰখনত তোমাক অহাৰ কাৰণে? মোৰ এইটো আগৰ পৰাই মই আগ্ৰহিত মই মডেলিং লাইনত, আৰু লগতে মোৰ মা দেউতাই মোক বহুত সহায় কৰিছে। তাহাঁতি মোক বহুত ছাপৰ্ট কৰিলে এই জাৰ্ণিটোত। আজি যদি মোৰ মা দেউতাই ছাপৰ্ট নকৰাহেঁতেন, মই চাগে ইয়াত যোনখিনিত মই আজি ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম এটাত জিকিব পাৰিছোঁ সেইটো চাগে নোৱাৰিলোঁ হয়। সেইবাবে মই তেওঁলোকক মই বহুত ধন্যবাদ জনাইছোঁ। মডেলিঙৰ ক্ষেত্ৰখনৰ কথা কোৱাৰ লগতে প্ৰথমতে তোমাৰ পৰিচয়টো জানিব লাগিব, কাৰণ তুমি খুব কম বয়সে ছোৱালী, তুমি অষ্টমমানত পঢ়া। তুমি কোন স্কুলত পঢ়া, কোন ক্লাছত পঢ়া, তোমাৰ ঘৰ ক'ত, তুমি গোটেইখিনি যদি TNLৰ দৰ্শকক তুমি জনাই দিয়া। নমস্কাৰ, মই ডেলফিনা দাস, মই দুলীয়াজান তৈলনগৰীৰ ছোৱালী। মই দুলীয়াজান ছেইণ্ট জেভিয়াৰ্ছ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী। তুমি মডেলিঙৰ ক্ষেত্ৰখনত তুমি অহাৰ সময়ত তুমি চিন্তা কৰিছানে এবাৰ হ'লেও যে এইটোৱে মোৰ নিচা হ'ব বা এইটো মোৰ পেচা হ'ব? মই যেতিয়া নাৰ্চাৰীত আছিলোঁ মই স্কুলত, মোৰ তেতিয়াৰ পৰা এটা বহুত মানে ইচ্ছা আছিলে মই ডাঙৰ হ'লে মোৰ মডেলিং কৰা। মই মাক বহুত জোৰ কৰিছিলোঁ আগতে, আৰু ডাঙৰ হৈ পিনে মই ফেমিলি নামি চিন্তিয়াত জইন কৰাও এটা মোৰ সপোন আছে। মই ভবা নাছিলোঁ যে মই এটা ইণ্টাৰনেশ্যনেল, ইমান ডাঙৰ ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম এখনত গৈ পিনে জিকিম। সেইটোত পাৰ্টিচিপেট কৰাটোৱে মোৰ কাৰণে বহুত এটা ডাঙৰ কথা। আমি এই ক্ষেত্ৰত কথা পাতিম তুমি ক'ত কি কৰিছা, কিন্তু মোৰ প্ৰশ্ন হ'ল যে তুমি নাৰ্চাৰীত থাকোঁতেই তুমি মডেলিঙৰ ক্ষেত্ৰখনলৈ অহাৰ প্ৰতি তুমি আকৰ্ষিত হৈছিলা। হয়। কিন্তু সেইখিনি সময়ত আমি সাধাৰণতে যিখিনি শিশু অৱস্থা, নাৰ্চাৰীৰ শিশু অৱস্থা, সেইখিনি সময়ত তুমি কেনেকৈ ভাবিলা যে তুমি মডেলিঙৰ ক্ষেত্ৰখনত আহিবা? নে তুমি সেইখিনি সময়ত তুমি আমাৰ যিবিলাক শিশুসকলে ধৰা আমাৰ বেলেগ বেলেগ কাৰ্টুন চাই বা কিবা চাই, তুমি সেইখিনি সময়তে তুমি মডেলিঙৰ চাইছিলা নেকি টিভিত? মোৰ মাও বহুত ইচ্ছা আছিলে এজনী মডেল বনা। মোৰ মাও আগৰ পৰা বহুত মানে এটা পেচন হয় মডেলিংবোৰ। আৰু মাৱে যেতিয়া ক'লে, মানে মাৰ যেতিয়া ইচ্ছা দেখিলোঁ তেনেকৈ, মায়ে যেতিয়া টিভিত চাই থাকে কেতিয়াবা, পাপাও চাই লগতে, সেই তেতিয়া তেনেকৈ এদিন দেখিলোঁ মই টিভিত, আৰু লগতে গুৱাহাটীত আগৰ পৰাই শ্ব' হয়, তাৰপৰা মই এদিন দেখিলোঁ, বহুত খুবেই মোৰ মানে ইচ্ছা এটা সোমাই গ'ল তাতে। সেই তেতিয়াৰ পৰাই মই মাক ক'লোঁ যে মা, মই মডেলিং কৰিম, আৰু তেতিয়াৰ পৰা মই কৰি আহিছোঁ। তাৰমানে তোমাৰ মা, তোমাৰ মাৰ নামটো কি? পলাশী বৰা দাস। তোমাৰ মাৰ যি আধৰুৱা সপোন, সেই আধৰুৱা সপোনখিনি পূৰ্ণাংগ ৰূপ দিয়াৰ কাৰণে তোমাক মডেলিঙৰ ক্ষেত্ৰখনত হয়তো আনিছে, আৰু সেইটো তোমাৰ সৌভাগ্য। হয়। তুমি মডেলিঙৰ লগে লগে তুমি আৰু কি কি কৰা? মই মডেলিঙৰ লগে লগে হত্যা শিকোঁ, ফ'ৰ্থ ইয়েৰত এতিয়া কৰি আছোঁ, আৰু লগতে মই টাইকোৱনড' শিকোঁ। হয়। তুমি যে সত্ৰীয়া ক্ষেত্ৰখনত আহিছা, এইটোতো খুব ভাল কথা, কাৰণ এই সাম্প্ৰতিক সময়ত যিখিনি আমাৰ ক্লাছিকেল ডেন্স বা সত্ৰীয়া, যিখিনি আমাৰ অসমৰ বুলি ক'লেতো বৰগীতটোৱে হ'ব, আৰু এই সত্ৰীয়া সংস্কৃতিটো লাহে লাহে আমাৰ সাংস্কৃতিক পথাৰখনৰ পৰা বিলুপ্ত হ'ব ধৰিছে, আৰু তুমি নতুন প্ৰজন্মৰ এগৰাকী প্ৰতিনিধি হিচাপত তুমি সত্ৰীয়া সংস্কৃতিখিনিক তুমি আঁকোৱালি লৈছা, এইটো এটা আমাৰ অসমবাসীৰ কাৰণে খুব গৌৰৱৰ বিষয়। তুমি সত্ৰীয়া যি নৃত্য শিকি আছা, তোমাৰ গুৰু কোন? মোৰ গুৰু অনিতা তামুলী মেম। মই দুলীয়াজান ক্লাবত মই শিকি আছোঁ। দুলীয়াজান ক্লাবত শিকি আছা? সত্ৰীয়া নৃত্যৰ লগে লগে তুমি আৰু কি শিকি আছা? সত্ৰীয়াৰ লগে লগে মই যোৱা বছৰৰ পৰা টাইকোৱনড' শিকিছোঁ। হয়। কিন্তু টাইকোৱনড' শিকি আছা, তুমি এগৰাকী সাংস্কৃতিক শিল্পী আৰু ইপিনে তুমি টাইকোৱনড' শিকি আছা, কিন্তু দুয়োটা তুমি ভাবানে যে দুয়োটা বেলেগ বেলেগ মেৰুত অৱস্থিত বা উপনীত? দুইটাই বেলেগ বেলেগ হয়, এটা সাংস্কৃতি আৰু এটা স্পৰ্টছৰ, আৰু কিন্তু মই ভাবোঁ যে দুইটাই মই একেলগে মই মেইনটেইন কৰিব পাৰিছোঁ, আৰু মোৰ দুইটাই খুবেই কৰি ভাল লাগে। নাই, আৰু এইখিনিতে এটা কথা ক'ব লাগিব তোমাক, যে বেছিভাগ ক্ষেত্ৰত প্ৰশ্ন উঠে যে নাৰী বা মহিলাৰ সুৰক্ষাক লৈ প্ৰশ্ন আহে। তুমি যিহেতু নিজেই টাইকোৱনড' শিকি আছা, গতিকে তুমি নিজৰ ছেল্ফ ডিফেন্স তুমি দিব পাৰিবা বুলি তুমি ভাবানে? হয়, মই পাৰিম। আৰু তুমি ছেল্ফ ডিফেন্স দিয়াৰ ক্ষেত্ৰত
টাইকাণ্ডক তুমি লোৱা মানে তুমি বাছনি কৰাটো কিবা ইনফ্লুয়েঞ্চ যোগাইছে নেকি? হয়, টাইকাণ্ডোই মোক বহুত হেল্প কৰে নিজৰ ছেল্ফ ডিফেন্সৰ কাৰণে আৰু লগতে হেল্থৰ কাৰণেও বহুত ভাল টাইকাণ্ডো। আৰু এইটো মোৰ এটা পেচনো হয়, মোৰ এটা হবিও হয় মোৰ টাইকাণ্ডো খেলা। সৰু পৰাই মোৰ যেনেকৈ মডেলিং, মোৰ টাইকাণ্ডো খেলাও এটা সপোন আছিলে। হয়, টাইকাণ্ডোৰ তুমি এতিয়া কি পৰ্যায়ত আছা? মই এতিয়া ব্লু বেল্ট। ব্লু বেল্টত আছা, ইয়াৰ পিছত তুমি কি পাবা? এতিয়া মই পিছত পাম ব্লু টু। হয়, আৰু তাৰ তোমাৰ একেবাৰে শিখৰত কি আছে? একেবাৰে শেষত আছে ব্লেক ব্লেক ব্লেক, বেল্ট। তুমি ব্লেক বেল্ট তুমি পাম বুলি তুমি ভাবানে? মই পাম বুলি মই চেষ্টা কৰি যাম, মই পাবলৈ মই যিমান পাৰোঁ মই সিমানখিনি মই কৰি যাম। আৰু এই ব্লেক বেল্ট পাবলৈ কেইবছৰ লাগে ব্লেক বেল্ট মানে ব্লু তোমাৰ কিমান বছৰ লাগিব এতিয়া? মোৰ 3 বছৰ। 3 বছৰ লাগিব। এতিয়া তুমিতো নিজেই কৈছা অষ্টমমান শ্ৰেণীত পঢ়া, আকৌ তুমি মেট্ৰিক দিব লাগিব, হায়াৰ ছেকেণ্ডেৰী দিব লাগিব, কিন্তু এইখিনি সময়তো খুব ক্ৰুচিয়েল সময় হ'ব, কাৰণ তোমাৰ নিজৰ তুমি এডুকেশ্যনৰ কেৰিয়াৰটোও বনাব লাগিব। হয়তো সেইখিনি সময়ত তোমাৰ টাইকাণ্ডো শিকাত কিছু অসুবিধা আহিব পাৰে। হয়, টাইকাণ্ডো শিকিবলৈ আচলতে বহুত দিগদাৰ হ'ব, কেলে কেতিয়া মোৰ মেট্ৰিকুলেশ্যনো আহি আছে, হয় এক্সামৰ পঢ়াৰ লগতে মোৰ স্পৰ্টছখিনিও মেইনটেইন কৰিব লাগিব। হয় কিন্তু মই ভাবিছোঁ যে মোক যেতিয়া মেট্ৰিক মোৰ পাৰ হ'ব, মই তেতিয়াও লাগিলে মই কৰি থাকিম, যেতিয়ালৈকে মই ব্লেক বেল্ট নাপাওঁ, লাগিলে সেইটো যিমান বছৰে নালাগক কিয় হয় 10 বছৰ হ'লেও মই ব্লেক বেল্টটো লৈ আহিম। তাৰমানে এডুকেশ্যনেল তোমাৰ যিটো লাইফ হ'ব, সেই লাইফটো শেষ কৰাৰ পিছত হ'লেও তুমি টাইকাণ্ডো হয় শিকিবা। তুমি সত্ৰীয়া নৃত্য শিকি আছা, তুমি মডেলিং কৰি আছা, আৰু লগতে তুমি কি কৰা? আৰু মই মডেলিং হেৰিয়াৰ লগতে মই কুকিং কৰি বহুত ভাল পাওঁ। কুকিং কৰা কৰা, তোমাৰ হবিটো আমি পিছত জানিম। তুমি এক্টিঙো কৰা? এক্টিং মই আচলতে শিকা নাই, হয় কিন্তু মই সত্ৰীয়া মানে হ'ল এটা ড্ৰামাটিকেল ভাওনা চাওনা সত্ৰীয়াৰ পৰাই শিকি হয় যায়, হয় সেইবাবে সত্ৰীয়াত মই যিখিনি শিকিছোঁ মই সেইখিনিৰ পৰাই মই অভিনয়খিনিও আহিছে। অভিনয় তুমি ক'ৰবাত কৰিছা নেকি? অভিনয় মই এনেকৈ ক'তো কৰা নাই। তোমাৰ স্কুলৰ কোনোবাৰ নাটকত বা স্কুলৰ তোমাৰ যি এনুৱেল চেৰিমনি হয় তাত কিবা কৰিছা নেকি? নাই, মই আজিলৈকে অভিনয় কৰি পোৱা নাই, কিন্তু মই অভিনয় কৰি খুবেই ভাল পাওঁ, ঘৰত এনেই মই কৰি থাকোঁ। দুৰ্বাৰ সপোন এটা অন্তৰত আছে, আৰু পিছত কৰিবা। হয় আৰু আচলতে ক'বলৈ গ'লে কি হয়, অভিনেতা এগৰাকী ছোৱালী যদি সাংস্কৃতিক ক্ষেত্ৰখনত থাকে, তেওঁৰ অভিনয় হয়তো শেষ মানে ছাকচেছ বুলি ক'ব পাৰি। হয়তো তুমি নৃত্য কৰি আছা, তুমি মডেলিঙত গৈ আছা, আল্টিমেট বহুগৰাকী মডেলি এতিয়া প্ৰতিষ্ঠিত অভিনেত্ৰী, বলিউডতে হওক বা হলিউডতে হওক বা আমাৰ জলি অসমীয়া চিনেমা জগতখনৰ ক্ষেত্ৰতেই হওক, গতিকে তুমি আৰু হয়তো শেষত গৈ তুমি সেইটো হ'ব বিচাৰিছা। হয়, মোৰ এটা সপোন আছে মই এক্টৰ হোৱা, কিন্তু মোৰ এইম হিচাপে মোৰ বেলেগ আছে। কি আছে এইম হিচাপে তোমাৰ? মোৰ এইম হ'ব আছে মই ইঞ্জিনিয়াৰিং হোৱা, ইঞ্জিনিয়াৰ হোৱা। হয়, তুমি তোমাৰ ইঞ্জিনিয়াৰিং হোৱাৰ সপোন বা তোমাৰ যি ইচ্ছা সেইখিনি আমি পিছত পাতিম, কিন্তু তুমি অভিনয়ৰ লগত জড়িত হ'ব বিচাৰিছা বা তাৎক্ষণিকভাৱে তুমি এতিয়া হৈ আছা, কিন্তু তুমি অসমীয়া চিনেমা জগতেই হওক বা বলিউড বা হলিউড, তোমাৰ খুব কাক তুমি বেছি পচন্দ কৰা, অভিনেত্ৰী হিচাপে বা অভিনেতা হিচাপে? মোৰ অভিনেত্ৰী বুলি ক'ব লাগিলে মোৰ ফেভৰেট হয় ভিন ডিজেল, এক্টৰ হয় হলিউডৰ। মই তেওঁক বহুত ভাল লাগে তেওঁৰ এক্টিং। আৰু নীনা দুবৰুৱাকো ভাল লাগে হলিউড, মই বেছিকৈ হলিউডৰ ওপৰত বেছি আকৰ্ষিত। আৰু বলিউডৰো ভাল লাগে বহুত, বলিউডক মোৰ ভাল লাগে বুলি ক'বলৈ গ'লে মোৰ চলমান খানক ভাল লাগে, অক্ষয় কুমাৰক ভাল লাগে, আৰু হিৰোইন এক্ট্ৰেছ হিচাপে বুলি ক'বলৈ মোৰ আলিয়া ভট্টক ভাল লাগে। আলিয়া ভট্টক ভাল লাগে, আৰু অসমীয়া, তুমি অসমৰ ছোৱালী গতিকে অসমীয়াটো তুমি ভাল পাব লাগিব বা ক'ব লাগিব, কাক ক'বা? অসমীয়া এক্ট্ৰেছ হিচাপে মোৰ ভাল লাগে মেঘৰঞ্জনী। মেঘৰঞ্জনী, তেখেত মেঘৰঞ্জনী নিজেই এগৰাকী খুব ভাল সত্ৰীয়া নৃত্যশিল্পী, সত্ৰীয়া নৃত্য, সত্ৰীয়া বিশাৰদ তেওঁ, আৰু কথকো জানে, কথকো জানে। অঁ, মই কথকৰ কথাটো পাতিম। তুমি যিহেতু সত্ৰীয়া নৃত্য মানে ক্লাছিকেল ডেন্সৰ কথা যিহেতু কৈছা, আমি ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত যদি আমি চাব লগা হয় তে আমি কথকৰ কথা ক'ব লাগিব। অলপ আজি কিছুদিন আগতে কথকৰ যিগৰাকী ফাউণ্ডাৰ বুলিয়ে ক'ব পাৰোঁ, পিতাম বুলি ক'ব পাৰোঁ, বিৰজী মহাৰাজ নামটো সেইটোৱে আছিলে নেকি, মোৰ হয়তো ভুল হ'ব পাৰে, যি নহওক তেখেতৰ মৃত্যু হৈছিলে। তেখেতেই কথকক এটা নতুন ৰূপ দিছে। তুমি ভৱিষ্যতে কিবা কথক তুমিতো এতিয়ালৈকে শিকা নাই, কথক তুমি শিকিম বুলি ভাবিছা নেকি?
মই সত্ৰীয়াৰ পিছত ভাৰতনাট্যম শিকিম ভাবিছোঁ আৰু কথকলেও মোৰ মন আছে, কিন্তু যদি এতিয়া মোৰ যেনেকৈ মেট্ৰিকুলেশ্যন আহিছে বয়সো মোৰ গৈছে, বাবে মই যদি পাৰোঁ তেতিয়া কথক শিকিম বুলিও ভাবিছোঁ। কথক শিকিলে তুমি ক'ত শিকিবা, অসমত শিকিবা বা বাহিৰত শিকিবা? মই অসমতে শিকিম ভাবিছোঁ। হয়, কিবা গুৰু তুমি পচন্দ কৰি থৈছা নেকি কথক? গুৰু বুলি মোৰ নাই, কিন্তু মোৰ মেঘৰঞ্জনী, তেওঁ মোক বহুত ইনস্পিৰেশ্যন দিয়ে কথা শিকিবলৈ। হয়, মানে তেখেতৰ লগত তোমাৰ খুব মানে ক্লোজ এটা ৰিলেশ্যন আছে এটা, আৰু এইটো খুব ভাল কথা, কাৰণ তেখেতে এনকাৰেজ কৰিব তুমি তোমাৰ সফলতাৰ বাটো আৰু তুমি চমু চপাই আনিব পাৰিবা। ইয়াৰ পিছতে মই তোমাক সুধিব বিচাৰিম, তুমি যিহেতু নিজেই ইংলিছ মিডিয়ামত তুমি পঢ়ি আছা, তুমি ইংলিছ মিডিয়ামত পঢ়া ল'ৰা ছোৱালীবিলাকে সাধাৰণতে কি হয়, মানে ৱেষ্টাৰ্ণ যিবিলাক কালচাৰ বা ৱেষ্টাৰ্ণ, তুমি অলপ আগতে কৈছা ইঞ্জিনিয়াৰৰ কথা আমি পাতিম বাৰু, ৱেষ্টাৰ্ণ কালচাৰৰ লগত বেছি পৰিচিত হয়, আৰু ৱেষ্টাৰ্ণ কালচাৰবিলাক চাবলৈ গ'লে কি হয়, সেইবিলাক জীৱন্ত হয়, তাত মানে গোটেই লাইফটো তাত মানে হাইলাইট হয়, আৰু তাত কোনো যদিও ড্ৰামা হয় কিন্তু তাত ড্ৰামা নহয়, এইটো জেনুইন হয়, মানুহৰ লাইফত যি চলি থাকে সেয়ে হয়। আৰু বেছিকেলি বোধহয় তুমি বলিউডৰ চিনেমাৰ পৰা বা যি সেইৰ পৰা তুমি বেছিকেলি সেইকাৰণে ইনফ্লুয়েঞ্চ হৈছে। হয়, মই বলিউডৰ পৰা মোৰ বহুত ইনফ্লুয়েঞ্চ হৈছোঁ আৰু হলিউডৰ পৰা কিছুমান ফিল্মে মোক বহুত ইনস্পিৰেশ্যনো দিছে, যেনেকুৱা থ্ৰী ইডিয়টছ, তাৰপৰা চিচৰে, তেনেকুৱা ফিল্মবোৰে মোক বহুত ইনস্পায়াৰ কৰে। এইটো পঢ়া শুনালৈ ৰিলেট এটা, এইটো লাইফ ষ্টৰী, লাইফ বেছ ষ্টৰী, সেইখিনি মোৰ তেনেকুৱা টাইপৰ ষ্টৰীবোৰে মোক বহুত আজিলৈকে ইনফ্লুয়েঞ্চ কৰিলে লাইফত, আৰু বহুতো শিকিবলগীয়া কথা আছে তাই। তুমি তোমাৰ লাইফটো তুমি ধুনীয়াকৈ সজোৱাৰ কাৰণে তুমি য'ত তুমি সমল বিচাৰি পোৱা সেইটো বিচাৰি থকা নেকি, ক'ৰ পৰা মই সমল বিচাৰিম, মোৰ লাইফটো কেনেকৈ ভাল হ'ব? হয়, মই বিচাৰোঁ, মই ভাবোঁ যে পজিটিভ থিংকিঙে মানুহৰ মেইন কথা, যিমানে আমি লাইফত পজিটিভ থিংকিং কৰিম সিমানে আমি আগবাঢ়িব পাৰিম, সেইটো কাৰণে মই এটা পজিটিভ থিংকিং কৰি পিনে মই আগবাঢ়ি গৈছোঁ আজি। তুমি এতিয়া অষ্টম শ্ৰেণীত পঢ়া, অষ্টম শ্ৰেণীত পঢ়িয়ে তুমি ধৰা আজি তুমি যিখিনি পৰ্যায়ত উপনীত হৈছা, কিছুমানৰ কাৰণে সেইখিনি হয়তো সপোন, এইখিনি পৰ্যায়ত উপনীত হোৱাটোৱে কিছুমানৰ কাৰণে হয়তো সপোন, কিন্তু তাৰপিছত তুমি এইটোক একোৱেই বুলি ভবা নাই, তুমি তাক এটা প্ৰাথমিক ষ্টেপ বুলি ধৰি লৈছা, প্ৰাথমিক স্তৰ বুলি ধৰি লৈছা। গতিকে আমি তোমাক লৈ খুবেই সুখী যে তোমাৰ বহুত কিবা কৰিব লগা আছে আৰু কৰা, ভগৱানেও তোমাক আশীৰ্বাদ দিয়ক, ভগৱানে তোমাৰ ভগৱান তোমাৰ সহায় হওক। তুমি অলপ আগতে কৈছিলা যে তুমি পিছত পিছলৈ অভিযান্ত্ৰিকৰ ছাত্ৰী হ'বা, তুমি এতিয়া অষ্টম মানৰ ছাত্ৰী, তুমি মেট্ৰিক পাছ কৰাৰ পিছত কি কি ছাবজেক্ট লৈ তুমি ছায়েন্স ষ্ট্ৰীমত তুমি এডমিশ্যন ল'বা? মই ফিজিক্স লৈ আৰু কেমেষ্ট্ৰি লৈ মই ছায়েন্স ষ্ট্ৰীমত জইন কৰিম, আৰু তাৰপৰা মই ইঞ্জিনিয়াৰিঙত যাব বিচাৰিছোঁ। বেছিভাগ ছোৱালী কি হয়, ছোৱালীৰ ক্ষেত্ৰত আমি যদি ক'ব যাওঁ, মানে ডক্টৰ হ'লে ছোৱালীজনী বেছি ফিট যেন দেখা পায়, ছোৱালীৰ সাধাৰণতে অভিযন্তা খুব কম থাকে, আছে কিন্তু ৰেয়াৰ হয়। কিন্তু তুমি ডাইৰেক্ট তুমি বায়'লজি নলোৱা আৰু হায়াৰ ছেকেণ্ডাৰী? মই মোৰ ফেভৰেট ছাবজেক্ট বুলি ক'বলৈ গ'লে এতিয়াতো আমি ফিজিক্স বা কেমেষ্ট্ৰি পোৱা নাই, কিন্তু যোনটো কিতাপ আমাৰ ছায়েন্স বুকত থাকে মোৰ ফিজিক্স আৰু কেমেষ্ট্ৰি চেপ্টাৰবোৰ মই সেইখিনি পঢ়ি মোৰ ছাবজেক্ট হিচাপত পোৱা নাই, কিন্তু লেচন হিচাপে পাইছোঁ। সেইখিনিত মই ফিজিক্স আৰু কেমেষ্ট্ৰি যোনখিনি বেছ ওপৰত কৰি থাকে চেপ্টাৰবোৰ, সেইখিনি চেপ্টাৰ মই বহুত ভাল পাওঁ, সেইবাবে মই ভাবিছোঁ মই ভৱিষ্যতলৈ যে মই ইঞ্জিনিয়াৰ হ'ব পাৰিম বুলি। হয়, ঠিক আছে, তোমাক তুমি ইঞ্জিনিয়াৰ হ'ব পাৰিবা, কাৰণ তোমাৰ ইমানখিনি পাৰদৰ্শিতা আছে, বিশ্বাস আছে, আৰু বিশ্বাসটো বহুত ডাঙৰ বস্তু। এইখিনিতে মই তোমাক ডাঙৰ কথা এটা ক'ব লগা আছে, কোনটো কথা কাম হয়তো তুমি নিজেই ভাবিছা, আজি তোমাৰ বাৰ্থডে, তুমি আজি কিমান বৰ্ষত উপনীত হ'লা? মই আজি 14 বছৰ সোমাইছে মোৰ আজি। হয়, তাৰমানে তুমি কিমান চনত জন্ম হৈছিলে? তোমাৰ মই 2008 চনত জন্ম, 2008 চনৰ আজিৰ তাৰিখত জন্ম হৈছিল। আমি টিএনএল নিউজৰ তৰফৰ পৰা আমি জনাব বিচাৰিছোঁ যে আমি খুবেই সৌভাগ্যৱান যে জন্মদিনৰ দ্বাৰাই, জন্মদিনৰ দিনাই আমি এওঁক আমি আমাৰ অতিথি হিচাপে পাবলৈ সক্ষম হৈছোঁ। তুমি মডেলিঙৰ ক্ষেত্ৰখনত বিভিন্ন কিতাপ তুমি অৰ্জন কৰিছা, কি কি কিতাপ অৰ্জন কৰিছা? মই ৰিচেণ্টলি হোৱা নয়দাত অনুষ্ঠিত হোৱা ৰয়েল ইণ্ডিয়া ইণ্টাৰনেশ্যনেল টিন কেটেগৰী উইনাৰ হৈছোঁ, তাৰপৰা ষ্টাৰ ইন দ্য কেপিটেল, তাত মই ব্ৰেণ্ড এম্বেচাডৰ হৈছোঁ, তাৰপৰা ছুপাৰ মডেল অফ আসামত ব্ৰেণ্ড এম্বেচাডৰ হৈছোঁ, মিছ কুইন অফ নৰ্থ ইষ্টাৰ্ণ মই ফাৰ্ষ্ট ৰাণাৰ আপ হৈছোঁ, তাৰপৰা মই নৰ্থ ইষ্ট ডিভক্স
মিষ্টাৰ এণ্ড মিছ নৰ্থ ইষ্ট ডিভিজন মই উইনাৰ হৈছোঁ 3 কেটেগৰীত, তাৰপৰা মিছ চাবুৱা 3 কেটেগৰীত উইনাৰ হৈছোঁ, মিছ আনানিয়া 3 কেটেগৰীত উইনাৰ হৈছোঁ, আৰু বহুতো আছে, মই এতিয়া নামবোৰ পাহৰি গৈছোঁ। পাহৰিবাই, এইটো আৰু স্বাভাৱিক কথা, ইমান আৰু মনত ৰাখিব নোৱাৰা। কিন্তু তোমাৰ প্ৰথম কিতাপ তুমি যিটো অৰ্জন কৰিছিলা, সেইটো কিতাপ কি আছিল? সেইটো 2013 আছিলে, মই যেতিয়া কিণ্ডাৰগাৰ্টেনত পঢ়ি আছিলোঁ, নাম আছিলে প্ৰিন্সেছ অফ দুলিয়া জান। তেতিয়া তোমাৰ বয়স কিমান আছিলে? মোৰ বয়স আছিলে 5 বছৰ। 5 বছৰ আছিলে, 5 বছৰ মানে দুলিয়াজানত সেই যিটো কম্পিটিশ্যন হৈছিলে, তুমি তাৰে প্ৰিন্স হৈছিলা, প্ৰিন্সেছ হৈছিলা, খুব ভাল কথা। তোমাক যদি সুধোঁ যে তোমাৰ, আমি অভিনয়ৰ কথা পাতিলোঁ, আমি নৃত্যৰ কথা পাতিলোঁ, আৰু কথা পাতিম, কাৰণ তোমাৰ সৈতে যিখিনি কথা পাতিছোঁ সেইখিনি খুবেই নগণ্য, আৰু বহুত কথা পাতিব লগা আছে। মই এতিয়া তোমাক, এতিয়া যিটো সাম্প্ৰতিক পৰিস্থিতি বা এতিয়া সামগ্ৰিকভাৱে যদি আমি চাব যাওঁ, তুমি এইখিনি সময়ত তুমি এগৰাকী খুব ভাল সাংস্কৃতিক কৰ্মী বুলি ক'লোঁ, কাৰণ তোমাৰ বহুত কৰিব লগা আছে। তুমি অমিতাভ বচ্চনো হ'ব লাগিব পাৰে, লতা মঙ্গেশকৰো হ'ব লাগিব পাৰে, বা ঠিক তেনেকুৱা আৰু কোনোবা কোনোবা হ'ব লগা হ'ব পাৰে। এইখিনি সময়ত তোমাক, তুমি যদি সাংস্কৃতিক কৰ্মী, মই যদি তোমাক যদি অসমৰ সাংস্কৃতিক মন্ত্ৰী হিচাপে বনাই দিওঁ, ভাবি লোৱা, তুমি তুমি অসমৰ সাংস্কৃতিক মন্ত্ৰী, তুমি অসমীয়া সাংস্কৃতিক ক্ষেত্ৰখনৰ উন্নয়নৰ কাৰণে কি কৰিবা? মই ডেভেলপমেণ্টৰ কাৰণে মই কৰিব বিচাৰিম যে প্ৰথমে মই স্কুলবিলাক ভাল সাংস্কৃতিক হিচাপে, সাংস্কৃতিক মন্ত্ৰী হিচাপত, তুমি তুমি যিহেতু সাংস্কৃতিক এগৰাকী তুমি কৰ্মী, গতিকে তুমি সাংস্কৃতিক মন্ত্ৰী হ'লে, এতিয়া তুমি নিজেই জানা যে অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনত যিকেইগৰাকী শিল্পীয়ে বা অগ্ৰজসকলে কাম কৰিছে, তেওঁলোকৰ অৰ্থনৈতিক অৱস্থা বেয়া, তুমি তেওঁলোকৰ কাৰণেতো কিবা এটা কৰিব লাগিব, কি কৰিবা? মই আমাৰ অসমৰ সাংস্কৃতিকসমূহ আগবঢ়াবলৈ বিচাৰিম, যেনেকৈ এতিয়া বহুতো ভাওনা, আমাৰ ভাওনা সত্ৰীয়া নৃত্য, ভাল কথা, ভাওনা সত্ৰীয়া নৃত্য, সেইখিনি এটা নেশ্যনেল হেৰিত বেছি ফ'কাছ হোৱা নাই, মই সেইখিনি আগবঢ়াবলৈ খুজিম যিমান পাৰোঁ মই। লগতে ভাওনাটো এটা বহুত ডাঙৰ এটা আৰ্ট হয় আমাৰ অসমৰ, সেইটো মই আগবঢ়াবলৈ খুজিম। লগতে আমাৰ অসমত বহুতখিনি সাংস্কৃতিক হেৰি আছে, যেনেকৈ ভাওনা সত্ৰীয়া, লগতে তাল, তাৰপৰা খোল শিকা, তেনেকৈ বহুতো মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ সৈতে লগতে বহুতো সাংস্কৃতিক হেৰি আছে, সেইখিনি মই আগবঢ়াবলৈ খুজিম। আৰু মই নেশ্যনেল প্লেটফৰ্মত এইখিনি যে আগবাঢ়ে, মই সেইটোৱে বিচাৰিছোঁ। খুব ভাল কথা, আৰু ভগৱানে তোমালোকৰ নিচিনা, তুমিতো অভিযন্তা হ'বা, তুমি পলিটিক্সত তুমি নাহা, তোমাৰ নিচিনা এগৰাকী ভাল মনৰ মানুহক অসমবাসীয়ে সাংস্কৃতিক মন্ত্ৰী হিচাপে পাওক, আৰু অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ উন্নয়ন হওক। ডেলফিনা, তুমি নয়দাত গৈছা, নয়দাত তুমি পাৰফৰ্ম কৰিলা, তুমি আৰু ক'ত ক'ত গৈছা, ধৰা অসমৰ বাহিৰত বা ভাৰতৰ বাহিৰত? মই অসমৰ বাহিৰত এইটো মোৰ প্ৰথম শ্ব' আছিলে, আৰু এনেই ফুৰিবলৈ মই বেলেগত গৈছিলোঁ, কিন্তু শ্ব' হিচাপে মোৰ এইটো প্ৰথমবাৰ আছিলে। শ্ব' হিচাপত আছিলে, কিন্তু তুমি ফুৰিব ক'ৰবাত গৈছা, কাৰণ তুমি যিহেতু সাংস্কৃতিক এগৰাকী কৰ্মী, গতিকে সাংস্কৃতিক কৰ্মীসকলে কি হয়, সাধাৰণতে যিকোনো ঠাইতে কিবা এটা নতুনত্ব বিচাৰি পায়, কিবা এটা কৰাৰ এটা বাসনা এটা জাগি উঠে। তুমি ধৰা ক'ত গৈছিলা, বা ইয়াৰ আগত তুমি ক'ত গৈছা, বা ক'ত যাওঁতে তোমাৰ খুব বেছি ভাল লাগিছে? মই আগতে গৈছোঁ মুম্বাই, চেন্নাই, গোৱা, তাৰপৰা দিল্লীতো আগতে গৈছোঁ, তাৰপৰা গৈছোঁ মই আগ্ৰা, তাৰপৰা কলকাতা, আৰু তাৰপৰা মই গৈছোঁ শ্বিলং, আৰু হেৰিও গৈ অৰুণাচল প্ৰদেশ। 14 বছৰীয়া ছোৱালী এগৰাকী, তুমি ইমানখিনি সময়ত ভাৰতৰ প্ৰায়খিনি ৰাজ্য তুমি গৈছা, কিন্তু তথাপিও তুমি হয়তো ইমান ভালকৈ বিশ্লেষণ কৰিব নোৱাৰিবা, কাৰণ মানসিকভাৱে তুমি ইমান ডাঙৰ বিশ্লেষক হ'ব নোৱাৰা, কাৰণ তোমাৰ সেইখিনি এতিয়া বয়স হোৱা নাই, বয়সে দাবী কৰা নাই। তথাপি তুমি ধৰা মায়ানগৰী মুম্বাই গৈছা, দিল্লী গৈছা, বা আমাৰ যিখিনি ধৰা উত্তৰ পূৰ্বাঞ্চলৰ যিখিনি আমি হেৰিটেজ বুলি ক'ব বিচাৰোঁ, অৰুণাচল প্ৰদেশেই হওক বা কিবা হওক গৈছা, কিন্তু তুমি বেছিকেলি মায়ানগৰী মুম্বাইক তুমি বেছি প্ৰিফাৰ কৰা নেকি, গৈ ভাল পাইছা নেকি? মই বেছি প্ৰিফাৰ কৰোঁ চেন্নাই মুম্বাইতকৈ, কেলৈকে চেন্নাই তাত কালচাৰটো মোৰ বহুত ভাল লাগিলে, আৰু মোৰ ভৱিষ্যততে তাই, আৰু মই বেংগালোৰ গৈছিলোঁ ক'বলৈ পাহৰিল, আৰু মোৰ সেইফালে গৈও মোৰ বহুত ভাল লাগিলে, কিয়নো তাত বেছি পলিউশ্যন নহয়, আৰু লগতে তাত মানুহবোৰ মোৰ বহুত ভাল লাগিলে, জেণ্টেল হয়, আৰু তাত এটা আমাৰ অসমৰ যেনেকৈ কালচাৰেল হেৰিটেজটো আছে, তাতো সেইফালেও আছে, তাত কলপাতত ভাত খায় মানুহবোৰে, লগতে তাত বহুত মানুহবোৰ ফ্ৰেণ্ডলি হয়, আৰু লগতে তাত মানুহবোৰ বহুত জেণ্টেলো হয়, সেইবাবে মই বেংগালোৰ গৈ আৰু চেন্নাই গৈ মোৰ বেছি ভাল লাগিলে। হয়, তুমি চেন্নাই গৈ, চেন্নাইৰ কথা কৈছাৰ কাৰণে এইখিনি সময়ত ক'ব লাগিব যে চেন্নাইৰ মানুহবিলাকে ধৰা তেওঁলোকৰ যিটো ট্ৰেডিশ্যনেল ড্ৰেছ, সেই ড্ৰেছটোৱেই পিন্ধি থাকে,
কিন্তু আমাৰ অসমত তুমি যিহেতু এগৰাকী তুমি নতুন প্ৰজন্মৰ প্ৰতিনিধি, আমাৰ অসমত তুমি দেশৰ ক্ষেত্ৰত কিবা তাৰতম্য দেখা পাইছা নেকি? হয়, আমি চেন্নাই মানুহবোৰে তাহাঁতৰ নিজৰ কালচাৰেল ড্ৰেছটো সদায় পিন্ধিব, আৰু লগতে যোনবোৰ বেনাৰ থাকে ওপৰত ষ্ট'ৰ বেনাৰবোৰ, তাত সদায় তাহাঁতৰ নিজৰ মাতৃ লেংগুৱেজ, নিজৰ মাডাৰ লেংগুৱেজটো সদায় তাত লিখিবই। কিন্তু মই ইয়াত দেখা পাইছোঁ যে যিমানে আমি ডেভেলপ কৰিলোঁ, ইয়াত মাডাৰ লেংগুৱেজটোতো সদায় থাকিব লাগে। কিন্তু অসমত বহুতখিনি ষ্ট'ৰ মই দেখিছোঁ, আৰু লগতে হেৰি তাত নিজৰ মলবোৰতো দেখিছোঁ, তেনেকৈ ডাঙৰ ডাঙৰ হেৰিবোৰ নিজৰ মাডাৰ লেংগুৱেজবোৰ নাথাকে। সেইবাবে আমাৰ অকণমান ভাষাটো অকণমান পিছুৱাই গৈছে বেলেগতকৈ, বেলেগ ষ্টেটবোৰতকৈ। আৰু আমি ট্ৰেডিশ্যনেল ড্ৰেছবোৰ খুবেই নিপিন্ধোঁ, অকল অকেজনেলিহে কেতিয়াবা পিন্ধা হয়। মই ভাবোঁ যে আমি নিজৰ কালচাৰেল ড্ৰেছটো আৰু কালচাৰেল আমাৰ নিজৰ মাডাৰ লেংগুৱেজটো আগবঢ়াবলৈ আমি এইটো চেষ্টা কৰিব লাগে। আৰু যে কালচাৰেল ড্ৰেছ এইটোৱে বুলি নহয় যে অকেজনেলি, কেতিয়াবা আমি নিজেও পিন্ধি গ'লেও একো পিন্ধি যাব লাগে, একো প্ৰব্লেম যেন হেৰি নহয়। কিন্তু তুমি যিহেতু ধৰা তুমি তোমাৰ বয়সৰ তুমি ল'ৰা ছোৱালীৰ কথা তুমি জানিবা, এতিয়া ধৰা যিটো চাদৰ মেখেলা পিন্ধাৰ ক্ষেত্ৰত কিছু মানে দ্বিধাবোধ কৰে নেকি আজিৰ প্ৰজন্মৰ ছোৱালীবিলাকে? হয়, মই ভাবোঁ যে চাদৰ মেখেলা আজিকালি বহুতে পিন্ধিবলৈ আশা নকৰে, কিন্তু বহুতে মই দেখিছোঁ আশা কৰেও। আৰু মোৰ লগৰ কিছুমান আছে যোনে বেয়া পায় মেখেলা চাদৰ পিন্ধি, ভাবে যে এইবোৰ ইমান ভাল নালাগে, দেখিবলৈ ভাল নালাগে, চবেই জিন্ছ প্ৰিফাৰ কৰে। কিন্তু মই ভাবোঁ যে মেখেলা চাদৰটো যিহেতু আমাৰ এটা কালচাৰ, সেইটো আমি আগবঢ়াই যাবলৈ পিন্ধিব লাগে। গৈ জেনেৰেলি আজিকালি বহুতে দেখিছোঁ নামঘৰ মন্দিৰ গ'লে মেখেলা চাদৰ পিন্ধি নাযায়, কুৰ্তি চুৰ্তি পিন্ধি যায়। কিন্তু মই প্ৰিফাৰ কৰোঁ যে মেখেলা চাদৰ পিন্ধিব লাগে, তেতিয়াহে আমাৰ কালচাৰেলটো আৰু আগবাঢ়িব। তাৰমানে তুমি নামঘৰত গ'লে বা মন্দিৰত গ'লে তুমি এইবিলাক কথা তুমি লক্ষ্য কৰি থাকা, আৰু এইটো খুব ভাল কথা সঁচাকৈ। আৰু হয়, আমাৰ অসমৰ ক্ষেত্ৰত অসমৰ যিখিনি থলুৱা সাজপাৰিখিনিক আজিৰ প্ৰজন্মই আওকাণ কৰি চলিছে, আৰু এইটোৱে পিছত কিছু পৰিমাণে আমাৰ অসমীয়া সংস্কৃতিৰ যিটো তোমাৰ অসমীয়া সংস্কৃতিৰ অসমীয়াক অসমক সংস্কৃতিৰ ৰম্যভূমি বুলি কয়, অসমীয়া সংস্কৃতিৰ যিটো পৰম্পৰা, সেই পৰম্পৰাটোত বাধাৰ সৃষ্টি কৰিব পাৰে, হয়নে? কিন্তু কিছু পৰিমাণে তুমি কৈছা ঠিকেই আছে, হয় তুমিও নিজে বুজিবা, যে কিছু পৰিমাণে চাদৰ মেখেলা পিন্ধিলে আমাৰ সমস্যাৰো সৃষ্টি হয়, যেনে আজিকালি আজিৰ মানুহৰ ইমান সময় নাই, সেইকাৰণে খুব পেণ্ট চাৰ্ট বা চুৰিদাৰ পিন্ধিলে টাইমৰ হেৰি হয়, কিন্তু তাৰ মাজতো চাদৰ মেখেলা পিন্ধিব লাগে। সেই তুমি সেইটোৱে ক'ব বিচাৰিছা, খুব ভাল কথা এইটো। আৰু তোমাৰ প্ৰজন্মত তুমি যাক লাগ পোৱা, অন্তত সপ্তাহত এদিন হ'লেও চাদৰ মেখেলা পিন্ধাটো ভাল, বা যিখিনি আমাৰ থলুৱা, অকল চাদৰ মেখেলা নহয়, অসমৰ থলুৱা ড্ৰেছটো বহুত আছে সেইখিনি। তুমি ভাওনাৰ কথা কৈছিলা, আৰু মোৰ খুব ভাল লাগিছিলে যে ভাওনা ওজাপালি এই যিখিনি গুৰুজনাই যিখিনি সৃষ্টি কৰিছিলে, এইখিনি অকল অসম বুলি নহয়, ভাৰতবৰ্ষ বুলি নহয়, গোটেই বিশ্বৰ বুকুত এইখিনি পাবলৈ নাই। এইখিনি সঁচাকৈ অনন্য, আৰু এইখিনিক তুমি কৈছা ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত তুমি এইখিনিক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তুমি চেষ্টা কৰিবা বুলি কৈছা, আৰু ভগৱানে তোমাক সহায় কৰক। তুমি অভিযন্তা হৈ আমেৰিকাত যোৱা বা অষ্ট্ৰেলিয়াত বা বিদেশত গ'লেও তুমি এই যি আমাৰ সত্ৰীয়া সংস্কৃতিৰ যি আমাৰ অমূল্য সম্পদ, এই সম্পদখিনিক তুমি বিদেশত এষ্টাব্লিছ কৰাৰ কাৰণে তুমি চেষ্টা কৰিবা, আৰু এইটো অসমবাসী তোমাৰ ওচৰত সদায় কৃতাৰ্থ হৈ ৰ'ব। তুমি মডেলিঙৰ ক্ষেত্ৰত কিমানমান সময় দিয়া দিনটোত? মোৰ দিনটো মোৰ কিতাপ পঢ়িব লাগে, কিয়নো এতিয়া মই মেট্ৰিক দিবলৈও হৈছে মোৰ, লগতে মই যেতিয়া মোৰ ফ্ৰী আজৰি সময়ত, মই যেতিয়া এনেই থাকোঁ, যেতিয়া মোৰ কাম নাথাকে, তেতিয়া মই মডেলিং প্ৰেক্টিচ কৰি থাকোঁ ঘৰতে। কিন্তু তুমিতো আজি দুবছৰ লকডাউন পালা, হয়, লকডাউনতো স্কুল বন্ধ আছিল, এই লকডাউনৰ যি দীঘলীয়া সময়, এই সময়খিনি তুমি কি কৰিলা? এই লকডাউন সময়খিনি মোক বহুতে সহায় কৰিলে, মই ডান্স প্ৰেক্টিচো কৰিলোঁ, মডেলিং প্ৰেক্টিচো কৰিলোঁ, সেইখিনি কাৰণে মই আজি এটা ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত মই জিকিব পাৰিছোঁ, সেইবাবেই, কিয়নো মোৰ এই প্ৰেক্টিচখিনিয়ে বহুত সহায় কৰিলে এইটো জিকিবলৈ। তাৰমানে কৰোণা মহামাৰী গোটেই বিশ্বক কন্দুৱাই আছে, আৰু কৰোণা মহামাৰীয়ে তোমাক হাৰিবলৈ সুযোগ এটা দিছে বুলি তুমি ভাবা। আৰু এই কৰোণাৰ এই দীঘলীয়া সময়খিনিত তুমি কেৱল প্ৰেক্টিচেই কৰি থাকিলা নে তুমি মাক বা ঘৰতো কিছু হেল্প কৰিছা? মই মাক সহায়ো কৰিলোঁ, লগতে ফুৰিবলৈও গ'লোঁ। ফুৰিবলৈ মানে হেৰি বুলি নহয়, এনেই আইতা ঘৰলৈ গ'লোঁ। এতিয়া মহামাৰীত আইতা হ'ল থাকে নামৰূপত আৰু নাহাকটীয়াত। হয়, তুমি তোমাৰ ঘৰত তুমি মাৰ কথা খুব বেছিকৈ কৈ আছা, গতিকে তোমাৰ দেউতা আৰু ঘৰত কোন কোন আছে জানি লওঁ। মোৰ দেউতাৰ ঘৰ আছে মোৰ খুৰা খুৰী আৰু মোৰ ককা আইতা,
আৰু খুৰা খুৰীহঁতৰ ভাইটি আৰু ভণ্টি আছে। তোমাৰ নিজৰ দাদা বা ভাইটি? মোৰ নিজৰ ভাইটি আছে আৰু কোন শ্ৰেণীত পঢ়ে? সি এতিয়ালৈকে স্কুল যোৱা নাই, সি তাৰ 4 বছৰ হৈছে। তুমি তাক মৰম কৰা নে? বহুত ভাল লাগে, বহুত মৰম কৰা, বহুত মৰম কৰা, কৰিব লাগিব। তুমি গোটেই অসমৰ কথা চিন্তা কৰা, তুমি যদি ভাইটিৰ কথা চিন্তা নকৰা কেনেকৈ হ'ব, হয়নে? তুমি কৰোণা মহামাৰীত তুমি কি কৰিলা এইটো কথাও ক'লা, কিন্তু কৰোণা মহামাৰীৰ এই যিখিনি তুমি ধৰা 2 বছৰীয়া সময় পৰা দীঘলীয়া সময়, তোমাৰতো তোমালোকৰ বোধহয় অনলাইন ক্লাছ হৈছিলে, এইখিনি সময়ত তুমি পঢ়া শুনা ঠিকমতে কৰিছা নে নাই? কাৰণ তুমি অভিযন্তা হ'ব লাগিব। পঢ়া শুনাও লগতে কৰিছোঁ, কিন্তু যিমানখিনি ফ'কাছ অফলাইন ক্লাছত হয় সিমানখিনি অনলাইন ক্লাছত হ'বলৈ পৰা নাই, কিয়নো যিমান যি কৰিলোঁ অফলাইন ক্লাছত যিমানখিনি মন বহে আৰু লগৰখিনিও থাকে, লগতে ভালো লাগে, টিচাৰেও আমাক বহুত ফ'কাছ কৰিব পাৰে, সিমানখিনি মন মোৰ অনলাইন ক্লাছত মানে অনলাইন ক্লাছত হোৱা নাই, মন ভৰা নাই। আৰু সেইটো কাৰণে মই অকণমান বেয়াও লাগিছে, মই এইটোৱে ইচ্ছা কৰোঁ যে সোনকালে আমাৰ স্কুলবোৰ খুলি দিব লাগে। আৰু তোমাৰ বান্ধৱীক মনত পৰি আছে? মই মাজতে এটা ছ'চিয়েল মিডিয়াত ছবি এটা পাইছিলোঁ, অনলাইনৰ ক্লাছ চলি আছিলে, মানুহৰ মূৰ এটা কিনি হয়তো কিনি আনিছে ষ্টেচু টাইপ, সেইখিনি আনি টেবুলখনত থৈ দিছে, আৰু যিজনৰ হেৰি অনলাইন ক্লাছ আছিলে তেওঁ বিন্দাছ শুই আছে। তুমি এনেকুৱা মাজে মাজে কিবা কৰি তুমি তাৰ পৰা হেৰি সুৰুঙালৈ তুমি পলাই আহিছিলা নেকি অনলাইন ক্লাছৰ পৰা? মই সেইটো এদিন কৰিছিলোঁ, মই সেইটো কৰিছিলোঁ মানে কৰাৰ আইডিয়াটো তোমাৰ কেনেকৈ আহিলে? মই আচলতে আমাৰ এটা ক্লাছ থাকে, সেইটো ক্লাছত মানে বৰিং বহুত, মুখ চুখ দেখাবলৈ নালাগে, আৰু সেইটো কাৰণে মই ভইচ আৰু ফেচ লগ কৰি শুই আছিলোঁ। তাৰপৰা যেতিয়া ৰোল নম্বৰ মাতিছে ডেলফিনা বুলি, মই হেৰি কৰা নাছিলোঁ, মই শুই আছিলোঁ, তাৰপৰা লগৰখিনিয়ে মোক কৈছে ডেলফিনা ডেলফিনা, তেতিয়া মই সাৰ পাই গ'লোঁ। তেতিয়া সেইটো ক্লাছ আছিলে মেথছৰ, মই মেথছ ভাল পাওঁ, কিন্তু মানে ছাৰে সেইটো এডভান্স মেথছ আছিলে, ছাৰে মানে যেনেকৈ বুজায় মই সেইটো কাৰণ মই মানে ছাৰে বহুত ধুনীয়াকৈ বুজায়, ছাৰে কবিতা নিচিনাকৈ বুজায়, সেইটো কাৰণে ছাৰে যেনেকৈ বুজায় মই শুই পটককৈ শুই যাবলৈ হেৰি। আৰু বোধহয় যি ছাৰে যিখিনি মেথছৰ ওপৰত ক্লাছ দিছিল সেইখিনি বোধহয় তোমাৰ জ্ঞাত আছে, তুমি জানাই জানা চাগে, সেইকাৰণে তুমি বেছি ব'ৰ হৈছিলা। ঠিকে আছে, একো নাই, তোমাৰ পৰা আৰু বহুত কথা জানিব লগা আছে, আমি লাহে লাহে জানিব বিচাৰিম, আমাৰ TNL নিউজক আমি জনালে খুব ভাল হ'ব। তুমি এই 14 বছৰ বয়সত তুমি যি আপলিভমেণ্ট তুমি কৰিছা পাইছা, আজিৰ নৱপ্ৰজন্মৰ বা আজিৰ যিবিলাকে সংস্কৃতিৰ লগত জড়িত হোৱা নাই তোমাৰ ভাইটিৰ বয়সত, তেওঁলোকক কি ক্ষেত্ৰত আহিলে তুমি বেছি সুবিধা হ'ব বুলি ভাবা, কি তুমি তেওঁলোকৰ ডাঙৰ হিচাপত কি আহ্বান জনাবা? মই এইটোৱে কৰিম যে চবৰে নিজৰ নিজৰ পেচন এটা থাকে, তাহাঁতৰো থাকিব, তাহাঁতি যোনটো পেচনত যায় সেইটো তাহাঁতি ভালদৰে যাব লাগে, কিন্তু লগতে আমাৰ অসমৰ কালচাৰখিনিও তাহাঁতি আগবঢ়াই যাবলৈ চেষ্টা কৰিব লাগে, যেনেকৈ নহয় বা কিবা এটা আমাৰ অসমৰ কালচাৰেল কিবা এটা শিকিব লাগে, যেনেকৈ ভাওনা হ'লেও হ'ব বা মিউজিকেল ইনষ্ট্ৰুমেণ্ট তাল বা খোল শিকিলেও হ'ব, বা যেনেকৈ কিবা এটা কালচাৰেল এটা শিকিলে সেইটো আমাৰ অসমৰ আগবঢ়ালেও হ'ব, নিজৰতো পেচন থাকেই সকলোৰে, যেনেকৈ মডেলিং বা মোৰ আছে কিছুমান, চবৰে বেলেগ বেলেগ, কিন্তু মোৰো তেনেকৈ তাহাঁতক মই হেৰি কৰোঁ যে তাহাঁতি কিবা এটা আমাৰ অসমৰ কালচাৰেল কিবা এটা শিকি আগবঢ়াই যাব। তুমি মিউজিকৰ কথা কৈছা যেতিয়া, মিউজিকেল ইনষ্ট্ৰুমেণ্ট তুমি নিজে কিবা বজোৱা নেকি? মই নবজাওঁ, কিন্তু মোৰ ড্ৰাম ছেট আৰু গিটাৰ খোল শিকিবলৈ মন আছে। শিকিব লাগিছিলে, তুমি যিহেতু ইমান কম বয়সত ইমানখিনি শিকিছাই, শিকিবা আৰু। আচলতে টাইম পোৱা নাই, আৰু লগতে সেইটোৱে হয়, টাইমো পোৱা নাই, লগতে মোৰ স্কুলটো থাকে, লগতে মই গোটেইখিনি প্ৰপাৰ টাইম দিবলৈ নোৱাৰিম বুলি টাইমৰ অভাৱ, সেইটো কাৰণে মই শিকা নাই, নহ'লে মই খোল শিকিম মোৰ সত্ৰীয়া কমপ্লিট হ'লে। এতিয়া চোৱা, আমাৰ যিটো প্ৰফেশ্যন, আমাৰ প্ৰফেশ্যন বা আমাৰ যিটো নিচা, হা, নিচাটোৱে পিছলৈ পেচা হয়, এই নিচাটোক লৈ যদি কোনোবাই বা এই পেচাটোক লৈ যদি কোনোবাই যদি কটাক্ষ কৰে তেতিয়া আমাৰ খুব খং উঠে। আমি সাংবাদিকতা কৰোঁ, আমাৰ সাংবাদিকতাৰ বিষয়ে যদি কোনো তুমি যদি বেয়াকৈ কোৱা বা কোনোবাই যদি বেয়াকৈ কোৱা শুনো আমাৰ খুব দুখ লাগে, আমি ক্ৰোধিত হওঁ। তুমি মডেলিঙৰ ক্ষেত্ৰখনত জড়িত আৰু তুমি নিজেও, আমি যিহেতু অসমীয়া আমি বহুত বেকৱাৰ্ড, আমি বহুত পিছপৰি আছোঁ, মডেলিঙৰ ক্ষেত্ৰখনত জড়িত হোৱাৰ সময়ত বা আগতে তুমি হয়তো শুনিছা যে মডেলিঙৰ ক্ষেত্ৰখনত জড়িত হোৱাবিলাকক আমাৰ বহুতে স্কলিত ধাৰাৰ বুলি ভাবে। তুমি খুব সৰু ছোৱালী, গতিকে মই তোমাক ঠিক তেনেকুৱা অপভ্ৰংশ ব্যৱহাৰ কৰিব নোৱাৰোঁ, কিন্তু মই কৈছোঁ যে তুমি হয়তো বুজিব পাৰিছা বা দৰ্শকে বুজিব পাৰিছে যে আমাৰ মডেলিঙৰ ক্ষেত্ৰখনত আহিলে বহুত স্কলিত ধাৰাৰ বা মানসিকতাৰ বুলি ভাবে।
তুমি যদি কোনোবাই কৈছে তুমি কি প্ৰত্যুত্তৰ দিছা, বা যদি পিছত তোমাক কোনোবাই কয় তুমি ইয়াৰ উত্তৰটো কি দিবা? মই কি কৈছোঁ তুমি বুজি পাইছা নিশ্চয়? যিখিনি মডেলিঙৰ কথা বহুতেই বেয়াকৈ কয়, লগতে কিছুমান মোৰ লগৰ পেৰেণ্টছবোৰ ভাল নাপায় এইটো ক্ষেত্ৰত, কয় কি এইটো অকণমান ভাল নহয়, এইটো ক্ষেত্ৰত গ'লে মানুহ ছোৱালীবোৰ বেয়া হৈ যায়। কিন্তু মই ভাবোঁ যে চবৰে নিজৰ নিজৰ পেচন এটা থাকে, সেইটো মোৰো পেচন, আৰু আমি যোনটো ইচ্ছা কৰোঁ সেইটো কথা আমি নিজে লোকৰ কথা নুশুনি আমি নিজে সেইটো কথাত আগবাঢ়ি যাবলৈ লাগে। আৰু মানুহেতো ঢেৰ কথা ক'ব, এতিয়া এক্টিঙতো ক'ব, তেনেকৈ ক'লে গান গালেও ক'ব বা নৃত্য কৰিলেও বহুতেই বেয়া পায়। কিন্তু মই ভাবোঁ যে নিজৰ পেচনটো আমি নিজে চেষ্টা কৰি কষ্ট কৰি আগবাঢ়ি আৰু এনেকুৱা কথাবোৰ আমি বেছি মন দিব নালাগে। আমি নিজৰ সদায় পেচেণ্টটোক যিমানখিনি আমি পাৰোঁ সিমানখিনি আমি আগবঢ়াই যাব। হয়, তুমি নৃত্যৰ কথা কোৱাৰ লৈ মই এটা কথা সুধিব পাহৰিছিলোঁ যে তুমি সত্ৰীয়া নৃত্য কৰা, তুমি সত্ৰীয়া নৃত্য আজিলৈকে ক'ৰবাত পাৰফৰ্মেঞ্চ কৰিছানে? হয় কৰিছোঁ। ক'ত কৰিছা? মই দুলেজানত কৰিছোঁ, তিনিচুকীয়াত কৰিছোঁ আৰু ডিব্ৰুগড়ত কৰিছোঁ। কিবা তুমি পুৰস্কাৰ পাইছানে? পুৰস্কাৰ পাইছোঁ। কেনেকুৱা পুৰস্কাৰ পাইছা? মই সৰস্বতী পূজাত মই ডিব্ৰুগড়ত হৈছিলে, তাত মই বিজয়ী হৈছিলোঁ। আৰু তাৰ পৰা মই গ্ৰুপ ডেন্স কৰিছোঁ বহুবাৰ, তাতে আমি গ্ৰুপ ডেন্সতো মই থাৰ্ড ছেকেণ্ড ফাৰ্ষ্ট পজিশ্যন গোটেইকেইটাতে পাইছোঁ। লগতে ছিংগল ডেন্স মই বেছিকৈ কৰা নাই, কিয়নো মোৰ মডেলিং ফেলেও থাকে, টাইমৰ অভাৱ। আৰু কিন্তু মই যিমানখিনি কৰিছোঁ সিমানখিনি মই আজিলৈকে পায়ে আহিছোঁ। কিন্তু আমি অসমীয়া সংস্কৃতিৰ কথা ক'লেতো আমি বিহুৰ কথা নোকোৱাকৈ থাকিব নোৱাৰোঁ। তুমি বিহু নৃত্য তুমি ক'ৰবাত কৰিছানে, বা বিহু নৃত্য ক'ৰবাত শিকিছানে, বা বিহু নৃত্য তুমি জানানে? মই বিহু শিকা নাই, কিন্তু মই বিহু নাচিবলৈও বহুত মন আছে আৰু মই বিহু কৰিছোঁ। মোৰ যেতিয়া সৰু আছিলোঁ তেতিয়া মাধুৰিমা চৌধুৰীৰ ৱৰ্কশ্বপ এটা দিছিলে, তাতে মই সেই তেতিয়াই মই শিকা, সৰুতে মই নাৰ্চাৰীত আছিলোঁ। আৰু মোৰ বিহু নাচি খুবেই ভাল লাগে, লগতে মই কম্পিটিশ্যনো দিছোঁ, কিন্তু কম্পিটিশ্যনত মই জিকা নাই আজিলৈকে। আৰু তুমি বেছি নিচা দিয়া নাই, সেইকাৰণে স্বীকৃতি পোৱা নাই। সাধাৰণতে কি হয়, উজনিৰ ছোৱালী বুলি ক'লে আৰু তোমাৰ নাচনী বুলি আৰু এইটো ভাবিবই নালাগে, এইটো নিজে নিজেই ওলাই অহা এটা শব্দ, হয়নে নহয়? তুমি মডেলিঙৰ ক্ষেত্ৰখনত যোৱাৰ সময়ত তুমি বিভিন্ন ক্ষেত্ৰত তুমি গৈছা, কিবা তোমাৰ স্মৰণীয় কিবা আছেনে? তোমাক ধৰা কোনোবাই কৈছে সৰু ছোৱালী বা কিবা তেনেকুৱা? মোক মই মডেলিং গ'লে আচলতে মই কিডছ কেটেগৰীত পঢ়োঁ আৰু মই যোৱা বছৰৰ পৰাহে মই টিনত উঠিছোঁ। মোক চবে কয় কি তুমি কিডছ নে বা টিনত নেকি, মোক চবে মিছ বুলি ভাবে আৰু চবে মোক মানে ডাউট কৰে। মই ভাবে কি জানি বুজি সৰু হৈ লৈছে নেকি। তাৰপৰা মোৰ মায়ে চাৰ্টিফিকেট যেতিয়া দেখায় বাৰ্থ চাৰ্টিফিকেট, তেতিয়াহে মানুহবোৰে মানে, নহ'লে মোক চবে মিছ কেটেগৰীত জইন কৰাবলৈ মানে ডাঙৰ বুলি তুমি অসমখ সেইকাৰণে ভাবে। আৰু তোমাৰ তেনেকুৱা কিবা স্মৰণীয় কিবা হেৰি হৈছে নেকি? আৰু মোক ডাঙৰ বুলি ভাবে আৰু ঠিক আছে। তুমি তোমাৰ কিছুমান স্নেপশ্বট আমি লৈ থৈছিলোঁ তুমি নজনাকৈ, তুমি সেইখিনি চোৱাচোন। তুমি বিভিন্ন শ্ব'ত যোৱাৰ সময়ত কিবা ফানি ঘটনা তোমাৰ মনত আছে নেকি? মই ৰিচেণ্ট যোনটো হৈছিলে শ্ব' ইণ্টাৰনেশ্যনেল শ্ব', তাত মোৰ বহুত হাঁহি উঠিছিলে, কিয়নো তাত মই চিনাকি দাদাৰ লগতে বেলেগবোৰ, তাত এটা কম্পিটিশ্যন হৈছিলে, তাত এটা ৰাউণ্ড হৈছিলে, ৰাউণ্ডটো আণ্ডাৰৱেৰ ৰাউণ্ড হৈছিলে চুইমৱেৰ ৰাউণ্ড, সেইটো ৰাউণ্ড বহুত হাঁহি উঠিছিলে। লগতে তাত অডিয়েঞ্চবোৰো হাঁহিছিলে আৰু ভিডিঅ' কৰা যোনবোৰ কণ্টেষ্টেণ্ট সেইবিলাকৰো বহুত হাঁহি উঠিছিলে।
যিটা ৰিচেণ্ট শ্ব' ইণ্টাৰনেশ্যনেল শ্ব'ত এটা ৰাউণ্ড হৈছিলে, সেইটো আছিলে চুইমিং ৰাউণ্ড, দাদাখিনিয়ে কৰিছিলে আৰু তাত চিনাকি দাদা আছিলে, মোৰ হাঁহি উঠিছিলে বহুত, কিয়নো তাত মোৰ মা আছিলে, আণ্টি আছিলে, আংকেল আছিলে, লগৰখিনি আছিলে, আৰু ইমান মোৰ মা দেউতা মোৰ মা থকা অৱস্থাত যে এটা আণ্ডাৰৱেৰ ৰাউণ্ড হৈছে, লগতে হাঁহি উঠিছিলে, আৰু তেনেকুৱা আমাৰ বহুতো ঘটনা ঘটি থাকে গ্ৰুমিং টাইমতো, কিছুমানে ৱাক পৰি যায়, কিছুমানে হেৰি বহুত, তাৰপৰা কিছুমানে ঠেলা মাৰি পায় কিছুমান, আমাৰ কেতিয়াবা এটা ৰাউণ্ড আছিলে যে আমাৰ গ্ৰুমৰ যোন গ্ৰুমিং মেণ্টৰ শিকাই থাকোঁতে এবাৰ কি হৈছিলে, তাহাঁতি আমাৰ ট্ৰেইল বনাই আনি সেইবুলি এজনী ছোৱালী উজত খাই গোটেইকেইজনীক পেলালে, আৰু সেইবোৰে আমাৰ মোৰ মানে ফানি মোমেণ্টছ, আৰু তেনেকুৱা ধেৰ মোমেণ্টছ আছে, এতিয়া মোৰ মনতো নাই বেছি। তুমি এই যিবিলাক হাঁহি উঠা তোমাৰ ঘটনা ঘটনাবিলাক তুমি মনত ৰখা নাই, ৰখা নাই কিয়? কাৰণ তুমি তোমাৰ ক্ষেত্ৰখনত তুমি বেছি নিচা দি আছা, তুমি খুব কম হাঁহা নেকি? মই আচলতে ইন্ট্ৰভাৰ্ট হয় আৰু লগতে মই সঁচাকৈ কমেই হাঁহো ক'বলৈ গ'লে, মোৰ স্কুলতো একদমেই নাহাঁহো। তুমি ইন্ট্ৰভাৰ্ট বুলি ভাবা নিজকে? হয়। কিয়? মই ইন্ট্ৰভাৰ্ট বুলি ভাবোঁ কিয়নো মই বেছিকৈ মানে মানুহৰ মডেলিং লাইনত থকা মানে চবে ভাবে এক্সট্ৰভাৰ্ট হ'ব লাগে, কিন্তু সেইটোৱে মই ক'ব বিচাৰিছিলোঁ, মডেলিং লাইনত ভাবে মানে এক্সট্ৰভাৰ্ট হ'ব লাগে, কিন্তু মই এজনী ইন্ট্ৰভাৰ্ট হয় সঁচাকৈ ক'বলৈ গ'লে, মই এক্সট্ৰভাৰ্ট একদমেই নহয়, মই একদম ঘৰৰ ভিতৰত যেতিয়া থাকোঁ ঘৰত থাকোঁ মই বাহিৰত নোলাওঁৱে, মোৰ ওচৰৰ নেইবাৰ্ছবোৰে সোধে কি মাইনী আছে নি, ডেলফিনা আছে নি বুলি সোধে, তেতিয়া মাইনী মাইনী বুলি মাতে, কোৱা কি কৈছে? মোৰ মাইনী বুলি কয় কি মাইনী ঘৰ নাই নি? মাইনী ঘৰতে আছে, মোৰ ৰুমৰ বাহিৰলৈকে নাজানো নাযাওঁ, কয় মোৰ ঘৰত শুই কিতাপ পঢ়িবা, মই মানে ঘৰৰ ভিতৰতে থাকি ভাল পাওঁ। কিন্তু তুমি এইটো বেয়া কথা হ'ব নহয়, কাৰণ তুমি সাংস্কৃতিক শিল্পী এগৰাকী, গতিকে তুমি মানুহৰ লগত যিটো আমাৰ ৰিলেশ্যন সেইটো ৰাখিব লাগিব, জনসম্পৰ্কটো ৰাখিব লাগিব, পিছলৈ ৰাখিবা তুমি। হয় ডেলফিনা, তোমাৰ লগত যথেষ্ট সময় কথা পাতিলোঁ, মোৰ এনেকুৱা লাগিছে, তোমাৰ হয়তো বেছি সময় লাগিছে, কিন্তু মোৰ এনেকুৱা লাগিছে যেন তোমাৰ লগত মই কথাই পাতা নাই, আৰু কথা পাতিব লাগিব। কিন্তু যিয়েই নহওক, তোমাৰ যিহেতু আজি এটা বিশেষ দিন, আৰু এই বিশেষ তোমাৰ আজি জন্মদিন, আৰু এই বিশেষ দিনটোত তুমি টিএনএলৰ মজিয়াত অতিথি হিচাপে আহিছা, আৰু আমি সমূহীয়াভাৱে টিএনএলৰ পৰিয়ালৰ তৰফৰ পৰা তোমাক এটা ছাৰপ্ৰাইজ দিব বিচাৰিছোঁ। কি ছাৰপ্ৰাইজ?